আজিৰ ভিডিঅ'ত আলোচনা কৰিম আজি হৈ যোৱা মেট্ৰিকৰ মেথছৰ কুৱেশ্যন পেপাৰটো এ চিৰিজৰ ইয়াৰে 45টা MCQৰ কোনটো শুদ্ধ হ'ব এইটো চবে চাই লোৱা ইয়াৰে 1 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 2 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 3 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি ডি 4 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি পিছত 5 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি হ'ব ইফালে আকৌ যদি আমি 6 নম্বৰটো চাওঁ 6 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 7 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 8 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 4,1 ইয়াৰ পিছৰ ভিডিঅ'ত মই গোটেইকেইটা MCQ মই কৰাই দিম যে কোনটো অপশ্যন কেনেকৈ হ'ল গতিকে এতিয়া চাই লোৱা যে 8ৰ হ'ব এইটো অপশ্যন এ 9ৰ হ'ব চি তাৰপিছত 10ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 1 আৰু 4 তো সেইফালে যদি যাওঁ আমি এইটো আমাৰ 11ৰ পৰা দিছে অংকনৰ পৰা তো ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ এইটা মিলাব লাগে তাৰপিছত 12ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি পিছত 13ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 6 ইউনিট পিছত 14ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 9 15ৰ শুদ্ধ অপশ্যনটো এইটো সম্ভাৱিতাৰ পৰা দিছে 15 লাষ্টৰ চেপ্টাৰটোৰ পৰা 0.89 এইটো 1ৰ পৰা বি কৰি দিলে হৈ যায় তাৰপিছত এইটো ৰিভিজনৰ পৰা দিছে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 2n তো 17ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ ইফালে যদি যাওঁ 18ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত 18 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ তাৰপিছত 20 এই 20ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত 21 নম্বৰ যিটো প্ৰশ্ন আছে 21 নম্বৰৰ আমাৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত এইটো যিটো 22 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত 23 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন চি এফালে আকৌ 24ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি পিছত 25ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 26ৰ যিটো শুদ্ধ অপশ্যন এইটো হৈছে চি 1 আৰু 4 দুইটা অপশ্যন শুদ্ধ হ'ব গতিকে চি আমাৰ শুদ্ধ অপশ্যন 27ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি পিছত 28ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি প্ৰশ্ন ইমান টান আছিল MCQ বহুত সহজ আছে দিছে MCQ বিলাক বহুতেই সহজ দিছে বহুত ইজি দিছে এনে যোৱাবাৰৰ তুলনাত এবাৰ MCQ বহুত সহজ দিছে তো 29 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত এইফালে যদি আমি 30ত যাওঁ 30ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 31 এইটোও এটা সহজ প্ৰশ্ন ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি এইটো অনুশীলনী 1.2ৰ পৰা দিছিল এক্সাৰচাইজ 1.2 তো 32ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 33ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি তাৰপিছত এইফালে 34ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 35 ত্ৰিভুজৰ পৰা দিছে এইটো হৈছে অপশ্যন এ তাৰপিছত 36 তাৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি এইটো অলপ পাক লগাই দিছে অংকটো কিন্তু সহজ আছে মই পিছৰ ভিতৰত বুজাই দিম বাৰু তাৰপিছত 37 ডাইৰেক্ট কিতাপৰ পৰা দিছে অনুশীলনী 8.1ৰ পৰা দিছে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 49/64 তাৰপিছত এইটো 38ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি তাৰপিছত 39ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 31.4 তাৰপিছত 40 এইটো সম্ভাৱিতাৰ পৰা দিছে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি তাৰপিছত 41ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 42ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 43ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি আৰু এইফালে 44ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ আৰু 45ৰ যিটো শুদ্ধ অপশ্যন এইটো হৈছে আমাৰ অপশ্যন চি এইখিনি আছিল MCQ ইয়াৰ পিছৰ ভিডিঅ'ত মই গোটেইকেইটা MCQ কৰাই দিম আৰু ইয়াৰ লং কুৱেশ্যন কেইটা আছে